এয়া ৰেডি হৈ আছে ব্ৰাইট কাৰণ আজি ব্ৰাইটটো বি আছে আৰু অকণমান প্ৰিপেয়াৰেশ্যন চলি আছে এইফালে আৰু এয়া মোৰ ছাবস্ক্ৰাইবাৰ হয় দেই তাই মোৰ ছাবস্ক্ৰাইবাৰ হয় আৰে আমাৰ টিকলু টিকলু ক'ত আহিছা তোমালোক ক'ত আহিছা তোমালোক আজি ক'ত আহিছা আজি কি আছে নীল বাগান আহিছে ন আৰু আজি আমি এইফালে আহিলোঁ নীল বাগানত আৰু এয়া বাৰ ভাগিনৰ আমাৰ ভাগিন ছোৱালীজনীৰ বিয়া বাৰ ছোৱালীজনীৰ বিয়া হয় আৰু আমি এয়া আটাইবোৰ মানে লগ লাগিছোঁ এইকেইটা হ'ল মোৰ ভতিজা হয় এই দুয়োটা মৰমৰ ভতিজা হয় আমাৰ দাদাৰ আৰ ল'ৰা ছোৱালী আৰু গতিকে কেনেকুৱা লাগিছে আপোনালোকে চাব চালেহে গম পাব আৰু সেইকাৰণে আজি ব্ৰাইট টু বি আছে গতিকে আপোনালোকে লগত থাকিব চাব আপোনালোকে উপভোগ কৰিব দেই আৰু বিয়া ঘৰত যেন কিমান কিউট কিউট ল'ৰা ছোৱালী দেখিব পোৱা যায় নহয়নে এয়া চাওকচোন ইমানেই বেছি কিউট আৰু ইফালে জোৰদাৰ চলি আছে পেণ্ডেলৰ কাম হেল্ল' আছলাম নমস্কাৰ বন্ধু বান্ধৱীসকল সকলো কেনে আছে নিশ্চয় ভালে আছে চাগে আৰু এয়া ৰেডি হৈছে আমাৰ কইনা ব্ৰাইট টুবিৰ কাৰণে আৰু

এয়া ৰেডি হৈ আছে বাইদেউহঁতে এয়া আমাৰ সকলো ফেমিলি হয় আৰু এয়া ৰেডি হৈ আছে আমাৰ আমাৰ এয়া বা এয়া ডাঙৰ বা হয় আৰু এয়া হ'ল তিনি নম্বৰ বাইদেউ আৰু এয়া আমাৰ ডাঙৰ বৌ আমাৰ বৌ আমাৰ ডাঙৰ বৌ আৰু এয়া আমাৰ লিটিল বৌ সৰু বৌ আৰু কইনা ইয়াত মানে সাজু হৈছে আৰু কেকটো আনিছে আৰু লগত এয়া ঠাণ্ডা ঠাণ্ডা কেকৰ লগতে আৰু কেক ঠাণ্ডা ঠাণ্ডা আৰু কিবা কিবি এনেদৰে আছে আৰু সকলো ছোৱালীবোৰ মানে ৰেডি হৈছে আৰু পৰিৱেশটো মই অকণমান দেখুৱাই আছোঁ আৰু আৰু ব্ৰাইড টু বি মানে বেটচেলৰ অফ ব্ৰাইড আৰু মানে বেটচেলৰ পাৰ্টি আৰু এটা আৰু এয়া কিন্তু আমি বেটচেলৰ নহয় কিন্তু তথাপিও মানে আমিও মানে যোগদান দিছোঁ কাৰণ ফূৰ্তিটো আৰু এটা মানে হেৰি লাগে আৰু নহয় জানো ফূৰ্তি কৰিবলৈ এটা মানে অকণমান সুবিধাহে লাগে গতিকে আমি অকণমান আমিও মানে বুক কৰিছোঁ আৰু এয়া সকলোৱে প'জ দি আছে আৰু প'জ দি দি মানে ফটোবিলাক উঠি আছে আৰু এই ধুনীয়া ধুনীয়া লগা ছোৱালীবোৰে ধুনীয়া ধুনীয়া প'ষ্ট দি আছে আৰু আপোনালোকে এই প'ষ্টবোৰ চাব পাৰিব দেই আৰু এই আচাত বাই ভনী বন্ধু বান্ধৱী সকলো কইনাৰ লগ লাগিছে লগ লাগিলে একদম সিহঁতে পূৰা এনজয় কৰিছে ফূৰ্তি কৰিছে আৰু এইটোৱেইতোন জীৱন নহয় জানো আৰু এইটো সময় জানো আহে জানো এইটো সময়ত আৰু নাহে এবাৰেই আহে গতিকে এই সময়খিনিত কইনাইত উপভোগ কৰিবই লাগিব আৰু লগতে আমি পৰিয়ালখিনিও ভোগ কৰিছোঁ আৰু দেই আমি মাহী মামী এ হওঁ আৰু মই মাহীয়ে হওঁ আৰু এয়া তাইৰ ডাঙৰ মামীয়েক হয় আৰু সৰুজনী বেক চাইডত যিগৰাকী আছে এয়া এয়া হ'ল কইনাৰ সৰু মামী তাৰমানে মোৰ সৰু বৌ আৰু আমিও পূৰা এনজয় কৰিছোঁ কিন্তু বেটচালৰ পাৰ্টি হয় কিন্তু আমিও মানে বেটচালৰ হৈ গৈ আছোঁ আৰু সিহঁতৰ লগতে ভোগ কৰিছোঁ কিন্তু আৰু মোৰ ভিডিঅ'টো কেনে লাগিছে আপোনালোকে জনাবচোন দেই যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট এটা কৰি দি যাব আৰু কোনে ক'ৰ পৰা চাই আছে সেইটোও জনাব আৰু এই পাৰ্টিটো হৈ আছে কিন্তু নীল বাগানত আৰু আৰু সিহঁতে উঠিবৰ কাৰণে তাৰপিছত ফটো উঠা হৈ গ'লগৈ আৰু এতিয়া পুৰা কেক কাটিং হেম্পী ব্ৰাইট টু বি হেপী ব্ৰাইট টু বি হেপী ব্ৰাইট টু বি চাৰ্ম पुल्स ब еёalesशрост इत्व, इंस आज धवार। আৰু তাই ঘৰৰ ডাঙৰ ছোৱালী হয় আৰু সিহঁতৰ তিনিজনী ছোৱালী আৰু এইজনী হ'ল তাইৰ বান্ধৱী হয় বেষ্ট ফ্ৰেণ্ড হয় আৰু মোৰো ছোৱালী হয় দেই এইগৰাকী মই আপোনালোকক চিনাকি কৰাই দিম বাৰু পিছলৈ আৰু এয়া মাক হয় মাকেও তাইক খুৱাই দি আছে আৰু এয়া মাক আৰু দুয়োজনী বাই ভনী আৰু এইখিনিয়ে আৰু ছোৱালী মানুহৰ এইটোৱেইটো জীৱন নহয় জানো এইটোৱেই হ'ল লাষ্ট মানে ছোৱালীৰ ষ্টেপটো মানে এইখিনিয়ে শেষ হৈ গ'লগৈ আৰু এতিয়া এটা নতুন জীৱন আৰম্ভ হৈ যাবগৈ আৰু নতুন জীৱন মানুহ আৰম্ভ হ'ব কাইলৈৰ পৰা আৰম্ভ হ'ব আৰু আৰু মোৰ এই সিহঁতৰ এই মানে বেটছলৰ পাৰ্টিটো কেনে লাগিল আপোনালোকে জনাব দেই